थांगासिनो जोंहा गाइस हेलो हम अपनी फाइनली लोकेशन पे पहुंच चुके हैं और आप देख सकते हैं जानिसना परिमा परिसो ब्लग फिन खेपचे बयखौबो बरायनानै थाबाय फ्रेंड्स दिनै फिन खेपचे ब्लग लानानै फैलायबाय आरो ना आं बहा थांगासिनो खोन्थि लांनिसै आं दं लोगोसे लोगोफोर दं आरो ना सिख्लाफोर सानैसे खोन्थि लांनिसै बहा थांगासिनो जिरायगासिनो इनो सानैसे जिरायगासिनो आरो साब्रै फैगासिनो ओमफ्राय खोन्थि लांनिसै आरो ना फाइनेलि फ्रेंड्स सिख्लाफोरा मोनफैबाय आरो ना दासो एफा गोबाव जों फैदों दासो नेथ' नेथ' हायरान जागुलायदों माबा मोनसे खामानि दं आरो ना आहा सालिगिजनी रखि रखि मोर हायरान হৈ গলো যাওকে যাওকে কৰি আছিলো অলপতে থাকিলো আৰু হাই এবাৰ এবাৰ দিয়া আকৌ চালিকিজানে আমি যাওঁ চবে ন ৰখি ৰখি ইহঁতকে এই বাহনী তলত ৰখি আছিলোঁ আমি কিজানি নেথন নেথত আছে ফিটে আৰু না চিকলাবোৰে আমি যোন যোন থাকিছিলে মাবা মানে খামানি দিওঁ মানি খামানি খান্দি লাগিছে আৰু না সকলোকে এবাৰ দেখাই দিওঁ ছোৱালীকেইজনীয়ে পইচা মামনি অঁ মামনি দিলে তাৰপিছত এইফালে আছিলে মইনা তাৰপিছত এইফালে আছে চনম এইফালে আছে লক্ষ্মী আৰু থাকিলে ক'ত মামনি পিছফালে থাকিলে আমি এতিয়া গৈ পিছে পিছে চলো যাতে রেহতি হু হিন্দি হিন্দি কি কৈছিল আটাক আটাক কে বলতি হু আমলোক আবি যা রে না ভিডিও বনাব লাগে যে এটা গৈ আছো ফ্রেন্ডস দেখা থাকো বাৰু কিহৰ কানে গৈ আছো আজি আমি বহুত দিন উমৰ একে লগে লগ হৈছো গাঁৱৰ ছালিটা একে লগ হৈছো ফ্রেন্ডস জানিয়া মনে করবাই ওখান জানো আরে না লোক প্রায় ঈশ্বরকে নেট বাইরে বাই ঈশ্বর সালা জলকে গাড়ানি থাকবাই জঙ্গা সাত থামাছে দং মামনি আমি কিটা হে ইহঁতক রখিলো আমাকে এই থাকল আমিয়ে পাছা থাকি গলো এটা আহি পালো আমার অকাজান অকাজান আহি পালো সি ভাল লাগিছে গাড়ি পার হবলে এটা কই পার হো পার হই দং পুরা রাস্তা ফোর লাইন বনাই আছে এইফালে সিমেন চাপরি যাওয়ার রাস্তা জুনাই সিমেন চাপরি যাওয়া এইফালে আমার শিলাপথার যাওয়ার রাস্তা यहाँ पर क्या करना है अंदर जाके आप सभी को दिखाती हूँ चलिए आ जाओ आओ क्यों ना भीतर ले हमारे जावर वो आ साली कितनी आ মানুহে বিউটি পাৰ্লাৰ এক্সাম চলি গৈছিল এক্সাম চলি গৈছিলে মেইনকে মানে ফ্ৰেন্স ইয়াই ফিনাই যাদে কি বিউটি পাৰ্লাৰ মানে ইয়াই ইদিনে শিকাই আৰু না এইকেইজা যি কাটিং কাপোৰ চিলোৱা কাটিং শিকায় ইয়াতে কাটিং শিকায় তাৰপিছত বিউটি পাৰ্লাৰৰ এক্সাম সেইবোৰ তাৰ কাৰণে আহিছোঁ আজি আমি এক্সাম দিবলৈ কাৰণে তাৰপিছত আহি পালোহি এতিয়া দিমহি আৰু ন এক্সামটো আৰম্ভ কৰি যাওঁ ছোৱালীকেইজনী লাইন লাইনকৈ বহি যা এক্সাম দিবলৈ লাগিব ন ফাইনেলি বিউটি পাৰ্লাৰৰ একদম পুৰা মেকআপ কৰি আজি একদম ধুনীয়া হৈ যাম আৰু ন ধুনীয়া হ'ম লগত ধুনীয়া হ'ম লগত আৰু কৈছিলে এক্সামো দি যাম ছোৱালীকেইজনী হা হাবুলাই ন বহ বহি যা আমি আমি সকলোৱে এক্সাম দিবলৈ কাৰণে আহিছোঁ গাইজ এতিয়া পাছত এক্সাম দিমগৈ আৰু এতিয়া আহি পাইছোঁহে যে অলপ ৰেষ্ট কৰি লওঁ তাৰপাছত ক্লাছত সোমামগৈ ইয়াত এক্সাম চলি আছে আৰু ন ফ্ৰেণ্ডছ ইণ্টাৰভিউ গেলি আই আহে জানিছে না পৰিমা পাৰিছ ফ্ৰেণ্ডছ আজি মেকআপ আৰ্টিষ্টৰ মানে এক্সাম চলি আছে আৰু ন এতিয়া প্ৰেক্টিকেল কৰিব দিছে সকলোকে তাৰপিছত অলপ পাছত অনলাইন এক্সাম চলিব আৰু ন আমি মানে অনলাইন নিজৰ ভাগে নিজৰ মোবাইলত অনলাইন এক্সাম দিব লাগিব যদি ভিডিঅ'টো চাই ভাল লাগে কমেণ্ট কৰিব নাপাহৰিব ফ্ৰেণ্ডছ এক্সাম চলি গৈছিলে আৰু না আধাৰ কাৰ্ড লানানে এক্সাম হ'লে যেনেকৈ আছিলে ফ্ৰেণ্ডছ এক্সামৰ কাৰণে পঢ়ি আছোঁ আৰু ন ৰেফাৰেঞ্চ আধাৰ কাৰ্ড লৈ আছোঁ লগাইছিলে ফাইনেলি ফ্ৰেণ্ডছ মোনফৈবাই আৰু না নহয় ঐ পইচা গৰম জাখাদো দছে মেকআপবো খালামবাই ওমফাই এক্সামবো হবাই হোৱানে মোনফৈবাই মহিলা অংশাটো মেকআপ মাকাৰজন খালামো দিমানেছে ভাই বিদিবলা নেক্সট ভিডিঅ' বৈ খাবলৈকে মানে নিছিগে বিদিবলা ধুনীয়াই দিন থবাই ভিডিঅ' খাবই পেকাইছে